নমস্কাৰ আজি এই পাটৰ কাপোৰজোৰত কেনেকুৱাকৈ লেছ এটেচ কৰিছোঁ তাৰ ওপৰত এটা সৰু ভিডিঅ' আগবঢ়াই দি আছোঁ। আপোনালোকে যদি চাদৰত লেছ কেনেকুৱাকৈ লগাই নাজানে তেন্তে আপোনালোকে এই ভিডিঅ'টোৰ পৰা শিকি ল'ব পাৰিব। এয়া দেখিছে চাদৰৰ লেছটো মই এটা চাইডে লগাই থৈছোঁ আৰু দেখুৱাই আছোঁ আপোনালোকক লেছটো কিমান ধুনীয়াকৈ ফিনিচিঙৰ সৈতে এটেচ কৰা হৈছে। এনেকুৱাকৈ যদি আপোনালোকেও এটেচ কৰিব বিচাৰে আৰু খুব কম সময়ৰ ভিতৰত তেন্তে বলক আজি ভিডিঅ'টো চাই লওক আৰু কেনেকুৱাকৈ এটেচ কৰিব লাগে সেইটো শিকি লওক। প্ৰথমে আমি চাদৰটো এনেকুৱাকৈ লৈ লৈছোঁ আৰু যিকেইটা আমাৰ লেছ থাকিব সেই লেছকেইটাক আমি কাটিং কৰি পেলাই উলিয়াই লৈ 6টা লেছ একেবাৰতে দীঘলকৈ জইন দি ল'ম। আপোনালোকে 6টা একেলগত জইন নিদি তিনিটাকেও জইন দি ল'ব পাৰিব। এয়া দেখিছে মই লেছটো লৈ লৈছোঁ আৰু এনেকুৱাকৈ মই লেছকেইটা প্ৰথমতে জইন দি লৈছোঁ। আপোনালোকেও এনেকুৱাকৈ জইন দি ল'ব, তেতিয়া আপোনালোকৰ চিলাই কৰিবলৈ সুবিধা হ'ব আৰু একেবাৰতে আমি চিলাই কৰি যাম খুব কম সময়তে কমপ্লিট হোৱাকৈ। প্ৰথমে আপোনালোকে লেছডাল ল'ব আৰু ওপৰৰ যিটো অংশ আছে সেই অংশডালক এনেকুৱাকৈ ভিতৰৰ ফালে ভাঁজ কৰি পেলাই এটা ভাঁজ দি ল'ব। এয়া দেখিছে এনেকুৱাকৈ ফল্ড কৰি ল'ব। এইখিনি হোৱাৰ পিছত যিটো ছাইডৰ অংশ আছে সেইটোতো এনেকুৱাকৈ এটা ভাঁজ দি ল'ম। এয়া দেখিছে মই ভাঁজটো কেনেকৈ কৰিছোঁ। এতিয়া আমি একেবাৰে ওপৰৰ অংশৰ যিটো ফুল আছে সেই ফুলৰ মাথাত একেবাৰে এনেকুৱাকৈ ৰাখি ল'ম। ৰাখি লৈ পেলাই এইখিনিৰ পৰা আমি এতিয়া চিলাই কৰি যাম। প্ৰথমে আমি এনেকুৱাকৈ বেজীডাল ওপৰত উঠাই পেলাই প্ৰেছফুটটো ৰাখি পেলাই কাপোৰডাল এনেকুৱাকৈ অলপ বেজীডাল সোমাই পেলাই চিলাইটো কৰি ল'ম। প্ৰথমত এটা চিলাই দি ল'ম, দি লৈ পেলাই তাৰ পাছত এই ছাইডৰ অংশৰ যিখিনি কাপোৰ খোলা অংশ আছে সেই কাপোৰখিনি ভাঁজ কৰি ভিতৰ ফালে এনেকুৱাকৈ সোমোৱাই গোটেই লেছডাল আমি চিলাই কৰি ল'ম। এয়া দেখিছে মই কেনেকুৱাকৈ চিলাই কৰিছোঁ। এয়া এই ছাইডৰ অংশখিনি আমি ভাঁজ কৰি ভিতৰ ফালে সোমোৱাই দিছোঁ আৰু সোমোৱাই পেলাই এক্সট্ৰা যদি কিবা সূতা থাকে সেইখিনি আপোনালোকে কাটি ল'ব আৰু তলৰ কাপোৰ যিটো চাদৰৰ কাপোৰ হয় তাৰ ওপৰত লেছডাল একেবাৰে ছাইডৰ অংশখিনি সমানকৈ ৰাখি লৈছোঁ। এয়া দেখিছে সমানকৈ ৰাখি পেলাই একেবাৰে ছাইডৰ অংশত আমি চিলাইটো দি দিছোঁ। আপোনালোকে চেষ্টা কৰিব যাতে চিলাইটো ধুনীয়াকৈ ছাইডত পৰে। মাজত যদি চিলাইটো পৰে দেখিবলৈ ধুনীয়া নহয়, তাৰ বাবে আমি চিলাইটো ছাইডত দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকেও এনেকুৱাকৈ ছাইডত চিলাইটো দিব চেষ্টা কৰিব। এতিয়া এনেকুৱাকৈ মই গোটেই চাদৰটোৰ এটা মূৰত এনেকুৱাকৈ গোটেইখিনি চিলাই ল'ম। এয়া দেখিছে আপোনালোকেও এনেকুৱাকৈ গোটেইখিনিতে চাদৰটো চিলাই কৰি ল'ব। এয়া দেখিছে মই লেছটো কেনেকুৱাকৈ ভাঁজ কৰি লৈছোঁ। যদি বুজি পাব অসুবিধা হৈছে আৰু এবাৰ ভালকৈ চাই লওক। এয়া এনেকুৱাকৈ আমি ফল্ড কৰি পেলাই বেছি কাপোৰ অভাৰ ৰখা নাই, একেবাৰে ফুলৰ যিটো ডিজাইন আছে তাৰ মূৰত ভাঁজ কৰিছোঁ। এনেকুৱাকৈ ভাঁজ কৰি পেলাই চাদৰৰ যিটো ছাইডৰ পাৰিৰ অংশ সেই অংশটো একেবাৰে সমানকৈ লৈছোঁ। দুয়োটা চাদৰ আৰু পাৰিটো সমানকৈ পৰাকৈ লৈ পেলাই আমি একেবাৰে কিনাৰৰ অংশত চিলাইটো কৰি দিছোঁ। এনেকুৱাকৈ মই গোটেই চাদৰৰ এটা ছাইডটো মই জইন দি ল'ম। আপোনালোকেও এনেকুৱাকৈ জইন দি ল'ব। এইটো এটা পাটৰ কাপোৰ হয়, সেয়েহে মই বেছি চিলাই নিদি পেলাই এবাৰতে ধুনীয়াকৈ ফিনিচিং দি চিলাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে যিকোনো ধৰণৰ চাদৰ এনেকুৱাকৈ এটেচ কৰিব পাৰিব আৰু ইয়াৰ ফিনিচিংটো খুব ধুনীয়া আহে আৰু কম সময়তে হৈ যায়। এইখিনি হৈ যোৱাৰ পাছত আমি আৰু এটা ছাইডটো কেনেকুৱাকৈ ৰেডি কৰিলোঁ সেইখিনি দেখুৱাম। এয়া দেখিছে মই কেনেকুৱাকৈ চিলাই কৰিছোঁ আৰু ফিনিচিংটো চাওক আপোনালোকে খুব ধুনীয়াকৈ আহিছে। এনেকুৱাকৈ আপোনালোকেও ট্ৰাই কৰিব। এইখিনিত মই ভিডিঅ'টো অলপ স্পীড কৰি দিছোঁ কাৰণ এইখিনিত একে নিচিনাকৈ গোটেইখিনি চিলাই কৰিব লাগিব। তাৰ বাবে মই এইখিনিত ভিডিঅ'টো অলপ স্পীড কৰি দিছোঁ, নহ'লে ভিডিঅ'টো খুব দীঘলীয়া হৈ যায় তাৰ বাবে। এয়া দেখিছে মই কেনেকুৱাকৈ লেছ বা পাৰিডাল মই কেনেকুৱাকৈ ভাঁজ কৰি চিলাই কৰি আছোঁ। এনেকুৱাকৈ মই গোটেইখিনি চিলাইটো কৰি ল'ম। এইখিনি চিলাই হোৱাৰ পাছত একেবাৰে যিটো আমাৰ চাদৰৰ আঁচলৰ অংশত আহি পাম, আমি এটা মূৰত যেতিয়া আহি পাম তেতিয়া আমি এইখিনিত মই অলপ শ্ল'কৈ দেখুৱাই আছোঁ, আপোনালোকে চাই ল'ব। এইখিনি যিখিনি অভাৰ কাপোৰ আছে সেইখিনি আমি কাটি পেলাই উলিয়াই ল'ম। এইটো মোৰ কাটাৰটো অলপ ধাৰ নাইকিয়া হৈছে, তাৰ বাবে অলপ অসুবিধা হৈছে। আপোনালোকে কেঁচিৰে ধুনীয়াকৈ কাটিং কৰি ল'ব। এইখিনি কাটিং কৰি প্ৰথমে আমি যেনেকুৱাকৈ ভাঁজ কৰি লৈছিলোঁ তেনেকুৱাকৈ ইয়াত আমি ভিতৰ ফালে সোমোৱাই পেলাই ধুনীয়াকৈ সমানকৈ এটা ভাঁজ কৰি ল'ম। এয়া দেখিছে এনেকুৱাকৈ ভাঁজ কৰি পেলাই ধুনীয়াকৈ এই ছাইডৰ অংশখিনি আমি জইন দি ল'ম। এয়া দেখিছে
মই কেনেকুৱাকৈ ভাঁজটো কৰিলোঁ এইখিনিলৈকে চিলাই কৰি লোৱাৰ পাছত আমি বেজিডাল তলত ৰাখি আৰু প্ৰেছ ফুটডাল উঠাই লৈছোঁ এয়া দেখিছে প্ৰেছ ফুটডাল উঠাই লৈ কাপোৰটো লাহেকৈ আপুনি ঘূৰাই ল'ব এয়া দেখিছে কাপোৰডাল মই ধুনীয়াকৈ ঘূৰাই লৈছোঁ এতিয়া আমি এই ভাঁজডাল আকৌবাৰ ধুনীয়াকৈ এই সাইডৰ অংশখিনিও ভাঁজ কৰি ভিতৰ ফালে সোমাই ল'ম এয়া দেখিছে এইখিনি অংশ আমি এনেকুৱাকৈ ভিতৰ ফালে সোমোৱাই ল'ম এতিয়া আমি এইখিনি অংশও চিলাই কৰি ল'ম এইখিনি হৈ যোৱাৰ পাছত আকৌ আমি বেজিডাল তলত ৰাখি প্ৰেছ ফুটডাল ওপৰত উঠাই পেলাই কাপোৰটো অলপ ঘূৰাই ল'ম এয়া দেখিছে এতিয়া আমি এইখিনি ঘূৰাই হোৱাৰ পাছত আমি এই খোলা অংশখিনি গোটেইখিনি ইটো মূৰৰ পৰা সিটো মূৰলৈকে চিলাই দিম এনেকুৱাকৈ চাদৰ এখনত লেছ এটেচ কৰা হয় আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব খুব ইজি হয় যিসকলে চাদৰত লেছ লগাব জানে তেওঁলোকৰ বাবে বাৰু এই ভিডিঅ'টো ইমান দৰকাৰী নহ'ব পাৰে কিন্তু যিসকলে নতুনকৈ চিলাই শিকি আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো বহুত দৰকাৰী হ'ব আৰু এবাৰ এই ভিডিঅ'টো চাই ল'লে আপোনালোকে ঘৰতে নিজৰ কাপোৰ চিলাই কৰি ল'ব পাৰিব এয়া দেখিছে এতিয়া ভাঁজ কৰি ভিতৰ ফালে সোমোৱাই পেলাই আমি চাদৰটো লেছটো এটেচ কৰি দিছোঁ এয়া দেখিছে এনেকুৱাকৈ গোটেইখিনি মই এটেচ কৰি ল'ম আপোনালোকেও এনেকুৱাকৈ গোটেইখিনি চাদৰৰ পাৰিটো এটেচ কৰি ল'ব এনেকুৱাকৈ চিলাই কৰিলে আপোনাৰ চাদৰটো ধুনীয়াকৈ ফিনিচিং আহিব আৰু যিহেতু এইটো এটা পাটৰ কাপোৰ হয় আৰু পাটৰ কাপোৰবোৰ দামী থাকে তাৰ বাবে আমি বহুত সাৱধানে চিলাই কৰিব লাগে আৰু তাৰ বাবে ময়ো এনেকুৱাকৈ পাটৰ কাপোৰবোৰ চিলাই কৰোঁ আৰু সকলোৰে চিলাই কৰা ডিজাইন বা মেথডকেইটা বেলেগ বেলেগ থাকে আপোনালোকে হয়তো বেলেগ কিবা ডিজাইন দি পেলাই বা বেলেগ কিবা ষ্টাইলতো চিলাই কৰিব পাৰে কিন্তু মই দামী কাপোৰবোৰ এনেকুৱাকৈ চিলাই কৰিবলৈ চেষ্টা কৰোঁ এনেকুৱাকৈ আপোনালোকেও চিলাই কৰি চাব খুব কম সময়তে আৰু ইজিকৈ আপোনালোকে নিজে ঘৰতে কাপোৰকেইটা ৰেডি কৰি ল'ব পাৰিব আৰু এই কাপোৰযোৰ লেছ এটেচ কৰাটো কেনেকুৱা লাগিলে চাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে কাটিং আৰু ষ্টিচিঙৰ লগত ৰিলেটেড ভিডিঅ' চাব বিচাৰে তেন্তে আপোনালোকে মোৰ এই পেজটো বা চেনেলটো ছাবস্ক্ৰাইব বা ফ'ল' কৰিবলৈ নাপাহৰিব যিসকলে ফেচবুকত চাই আছে আপোনালোকে মোৰ পেজটো ফ'ল' কৰি দিব আৰু ইউটিউবত চাই থকাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এয়া দেখিছে এতিয়া আমাৰ চাদৰটো কমপ্লিট হৈ গ'ল আৰু আমাৰ ফিনিচিংটো কেনেকুৱা আহিছে দেখিছে আপোনালোকে কাপোৰটো প্ৰেছ কৰি দিয়াৰ পাছত আমাৰ ফিনিচিংটো আৰু ধুনীয়া আহি যাব এইটো জাষ্ট মই চিলাই উঠিছোঁহে আৰু আমাৰ চাদৰৰ ফিনিচিংটো দেখিছে আপোনালোকে কেনেকুৱা হৈছে যদি ভিডিঅ'টো চাই ভাল পালে বা কিবা শিকিব পাৰিলে তেন্তে এটা লাইক কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা কৰিছোঁ থেংক ইউ আৰু এনেকুৱা ধৰণে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আৰু ছাপোৰ্ট কৰাৰ বাবে বহুত বহুত ধন্যবাদ থেংক ইউ